তাহলে তোমালোক সকলকে মোৰ চ্যানেলটোলৈ স্বাগতম জানাইছো। আর আজি আমি আলোচনা কৰিবলৈ লৈছো অধ্যায় পাঁচ। ইয়াত কার্যনং একত তথ্যৰ ব্যৱহাৰ পাঠটির কার্যনং একত তোমালোকক দিছে তুমি তলৰ কোনবোৰ তথ্য সংগ্রহ কৰিব পাৰিবা। তোমালোকক সুধিছে তোমাৰ শ্রেণীর সহপাঠীসকলৰ উচ্চতা তুমি সংগ্রহ কৰিব পাৰিবানে, অর্থাৎ তোমাৰ লগৰীয়াসকলৰ তোমালোকত পঢ়া ছাত্র ছাত্রীসকলৰ উচ্চতা তুমি সংগ্রহ কৰিব পাৰিবানে। নিশ্চয় পাৰিবা, তোমালোকে লিখিব লাগিব হয় পাৰিম। চলিত বছৰৰ ফেব্ৰুৱাৰী মাহত শ্ৰেণীত উপস্থিত থকা ছাত্ৰ ছাত্ৰীৰ সংখ্যা এইটো তুমি সংগ্ৰহ কৰিব পাৰিবানে, এইটো তুমি সংগ্ৰহ কৰিব পাৰিবা কিন্তু নিজে কৰিব নোৱাৰিবা, ছাৰৰ সহায়ত তোমালোকে এই তথ্য পাব পাৰিবা। তোমাৰ শ্ৰেণীত থকা ছোৱালীৰ সংখ্যা, তোমাৰ শ্ৰেণীত কিমান গৰাকী কেইগৰাকী ছোৱালী আছে তোমালোকে উলিয়াব পাৰিবা। ভাৰতবৰ্ষৰ জনসংখ্যা তোমালোকে নিজে উলিয়াব নোৱাৰিবা, বিভিন্ন তথ্যৰ সহায় ল'ব লাগিব। অসমৰ শিক্ষিত লোকৰ সংখ্যা এইটো তোমালোকে নিজে উলিয়াব নোৱাৰিবা। ভাৰতবৰ্ষত জৰীপভিত্তিক বাঘৰ সংখ্যা এইটো তোমালোকে নিজে উলিয়াব নোৱাৰিবা, আমি আন কিছুমান তথ্যৰ সহায় ল'ব লাগিব। এতিয়া ইয়াত টোকা এটা দিছে, চোৱা যিবোৰ তথ্য তুমি নিজে অনুসন্ধান কৰি সংগ্ৰহ কৰিব পাৰা, যিবোৰ তথ্য তুমি নিজে অনুসন্ধান কৰি সংগ্রহ কৰিব পৰা সেইবোৰ হ'ল মুখ্য তথ্য বা ইংৰাজীত কোৱা হয় প্ৰাইমাৰী ডেটা। সো যিবোৰ তোমালোকে নিজে উলিয়াব পাৰিবা সেইবিলাকক কি বুলি কোৱা হয়, যিবিলাক তথ্য নিজে সংগ্রহ কৰিব পাৰিবা সেইবিলাকক কোৱা হয় প্ৰাইমাৰী ডেটা বা মুখ্য তথ্য। যিবোৰ তথ্য তুমি নিজে সংগ্রহ কৰিব নোৱাৰা অথচ আন উৎস যেনে বাতৰি কাকত, আলোচনী, সমল পুথি, ইমেইল আদিৰ পৰা সংগ্রহ কৰিব পাৰা, সেই তথ্যবোৰক কোৱা হয় গৌণ তথ্য বা ছেকেণ্ডেৰী ডেটা। এতিয়া এই দুটা কথা তোমালোকে মন কৰিবা, প্ৰাইমাৰী ডেটা আৰু ছেকেণ্ডেৰী ডেটাৰ ডেফিনেশ্যন মনত ৰাখিবা, অৰ্থাৎ মুখ্য তথ্য আৰু গৌণ তথ্যৰ সংজ্ঞা মনত ৰাখিবা। দুই নম্বৰ কাৰ্য আছে, চলিত বছৰৰ ফেব্ৰুৱাৰী মাহত তোমাৰ শ্ৰেণীত উপস্থিত থকা ছাত্ৰ ছাত্ৰীৰ তথ্য সংগ্রহ করা আর তলর প্রশ্নসমূহর উত্তর দিয়া। শূন্যর পৰা পাঁচ দিন উপস্থিত থকা ছাত্র ছাত্রীর সংখ্যা কিমান, তোমালোকে তোমালোকর বিদ্যালয়ের শ্রেণী শিক্ষকর পৰা এই তথ্য সংগ্রহ কৰিব পাৰিবা। এই তথ্য সংগ্রহ কৰি নিজে ইয়াত লিখিব লাগিব। ছয়ৰ পৰা দহ দিন উপস্থিত থকা ছাত্র ছাত্রীর সংখ্যা কিমান, তোমালোকে ছাৰৰ পৰা সুধিবা আৰু লিখি লবা। এঘাৰৰ পৰা পোন্ধৰ দিন উপস্থিত থকা ছাত্র ছাত্রীর সংখ্যা কিমান, তোমালোকে ছাৰৰ পৰা সুধিবা আৰু লিখিবা। এই গোটেই কাৰ্যটো তোমালোকে নিজেই কৰিব লাগিব, ইয়াত মই তোমালোকক সহায় কৰিব নোৱাৰিম। ছাত্ৰ ছাত্ৰীসকল তিনি নং কাৰ্যত দিছে তলৰ তালিকাখনত এখন নগৰৰ ভিন ভিন বছৰত থকা ছোৱালীৰ সংখ্যাৰ প্ৰতীক চিহ্নৰ সহায়ত, ছোৱালীৰ সংখ্যা প্ৰতীক চিহ্নৰ সহায়ত দেখুওৱা হৈছে, অৰ্থাৎ ইয়াত ষ্টাৰ মাৰ্ক যদি থাকে, ষ্টাৰ চিহ্ন তৰা চিহ্ন এটা সম্পূৰ্ণকৈ থাকিলে এহেজাৰ ছোৱালী সূচায়, আৰু ষ্টাৰৰ সলনি যদি তোমালোকক ওচৰতে দিয়া এই চিহ্নটো দিয়া থাকে তেতিয়াহ'লে পাঁচশ গৰাকী ছোৱালীৰ সংখ্যা বুজায়। এতিয়া 2010 চনত সেই চহৰত থকা ছোৱালীৰ সংখ্যা আছিল 4000, 2011 চনত কিমান হ'ব, 6000 হ'ব, ইয়াত তোমালোকে 6000 লিখিব লাগিব। 2012 চনত 1 2 3 4 5 6, ইয়াতো 6000, ইয়াত 1 2 3 4 5 6, 6500। 2014 চনত 1 2 3 4 5 5500, ইয়াত আছে 4500। এইদৰে তোমালোকে এই তালিকাখন পূৰা কৰিব লাগিব। এতিয়া তোমালোকক চোৱা, এই তালিকাখন সম্পূৰ্ণ কৰাৰ পাছত কেইটামান প্ৰশ্ন দিছে, এই প্ৰশ্নকেইটাৰ উত্তৰ তোমালোকে কেনেকৈ কৰিবা। এতিয়া এক নম্বৰ প্ৰশ্ন দিছে 2011 চনত ছোৱালীৰ সংখ্যা কিমান আছিল, 2011 চনত ছোৱালীৰ সংখ্যা আছিল 6000, তোমালোকে ইয়াত 6000 লিখি দিব লাগিব। 2013 চনত কিমান আছিল, 2013 চনত আছিল 6500, গতিকে ইয়াত 6500 তোমালোকে লিখিব লাগিব। 2011 চনতকৈ 2013 চনত ছোৱালীৰ সংখ্যা কিমান বৃদ্ধি হ'ল, 2011 চনত আছিল 6000, 2013 চনত হৈ গৈছিল 6500, গতিকে 500 গৰাকী ছোৱালীৰ সংখ্যা বৃদ্ধি হ'ল, 500 জনী ছোৱালী বাঢ়িলে। নেক্সট চাৰি নম্বৰ কাৰ্য, আজি
চাৰি নম্বৰ কাৰ্যটো আমি পঢ়ি থ'ম কিন্তু সম্পূৰ্ণ নকৰোঁ। ৰমেনে তাৰ শ্ৰেণীৰ সহপাঠীসকলৰ ওজন জুখি তলত দিয়া ধৰণে এখন বাৰম্বাৰ তালিকা প্ৰস্তুত কৰিলে। এতিয়া চল্লিছৰ পৰা পঞ্চল্লিছ কেজি ওজনৰ অৰ্থাৎ কিলোগ্ৰাম ওজনৰ ছাত্ৰ ছাত্ৰী আছিল ছয়গৰাকী। পঞ্চল্লিছৰ পৰা পঞ্চাছ আছিল 17 গৰাকী, 50ৰ পৰা 55 আছিল 14 গৰাকী, 55ৰ পৰা 60 গৰাকী আছিল 9 গৰাকী, আৰু 60ৰ পৰা 65 কেজি ওজনৰ ছাত্ৰ ছাত্ৰী আছিল 3 গৰাকী। তো ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ লগত সংগতি ৰাখি আমাক তলৰ প্ৰশ্নসমূহ দিছে। ইয়াত প্ৰশ্ন হৈছে ওজন লোৱা মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান, মুঠ ছাত্ৰ ছাত্ৰী কিমান আছিল তোমালোকে যোগ কৰি দিবা, যোগ কৰি পাই যাবা। ঠিক সেইদৰে 55ৰ পৰা 60 গৰাকী শ্ৰেণী 60 কিলোগ্ৰাম শ্ৰেণীৰ ভিতৰত বাৰম্বাৰতা কিমান, কিমানগৰাকী ছাত্ৰ ছাত্ৰী আছিল তাত লিখিব লাগিব। তো মই যোগটো কৰি লওঁতে, যোগ কৰাৰ পিছত তোমালোকক ক'ম। তো মুঠ ছাত্ৰ ছাত্ৰী কিমান আছিল, 6, 7, 13, 13, 4, 17, 17 আৰু 19, 26, 26, 29, 9 হাতত থাকিল 2, 2, 1, 3, 3, 1, 4 4 মানে 49 গৰাকী আছিল ছাত্ৰ ছাত্ৰী। তাৰে ভিতৰত আমি প্ৰথম প্ৰশ্নটোৰ উত্তৰ পাই গ'লোঁ 49। ছেকেণ্ড কুৱেশ্যনটো কি আছিল আমি সেইটোও চাব লাগিব। প্ৰথম কুৱেশ্যনটো আছিল ওজন লোৱা মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান, 49 মই লিখি লওঁ। তাৰপিছত 55ৰ পৰা 60ৰ ভিতৰত 9 গৰাকী আছিল, গতিকে ছেকেণ্ডটোৰ এনচাৰ হ'ব 9। কোনটো শ্ৰেণীত আটাইতকৈ বেছি ছাত্ৰ ছাত্ৰী বাৰম্বাৰতা পোৱা গৈছে, সেইটো হ'ল 45ৰ পৰা 50, 45ৰ পৰা 50 এই শ্ৰেণীটোত বেছি পোৱা হৈছে। 45 to 50 শ্ৰেণীৰ নিম্নতম সীমা কিমান, 45। তাৰপিছত 60 কিলোগ্ৰামতকৈ কম ওজনৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান, 60 কিলোগ্ৰামতকৈ কম ছাত্ৰ ছাত্ৰী আছিল 9, 3 বাদ দিলে হ'ল 46। তোমালোকে এইটো চাই ল'বা উত্তৰ, চোৱাচোন উত্তৰ কি কি আছিল। চোৱা, প্ৰথম প্ৰশ্নটো আছিল ওজন লোৱা মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান, 49। 55ৰ পৰা 60 কিলোগ্ৰাম ওজনৰ শ্ৰেণীৰ ভিতৰত বাৰম্বাৰতা কিমান আছিল 9। কোনটো শ্ৰেণীৰ আটাইতকৈ বেছি ছাত্ৰ ছাত্ৰীৰ বাৰম্বাৰতা পোৱা গৈছে, 45ৰ পৰা 50। তাৰপিছত 45ৰ পৰা 50 শ্ৰেণীৰ নিম্নতম সীমা কিমান, লৱাৰ ক্লাছ লিমিট কিমান, 45। আৰু 60 কিলোগ্ৰামতকৈ কম ওজনৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান, 46 গৰাকী। এয়া আছিল 4 নম্বৰ কাৰ্যৰ উত্তৰ। বাকী 5 নম্বৰ মই পৰৱৰ্তী ভিডিঅ'ত আগবঢ়াই আছোঁ। সকলোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জনাই আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ।